যেতিয়া মানে আমাৰ নদীত পানী বাঢ়ি যায় খোৱা থালিখনো আমাৰ উপঙি যায় উঠি যায় এনেকুৱা অৱস্থা হয় গতিকে আমি এই চৰকাৰখনক এটাই অনুৰোধ কৰিছোঁ আমাক একো নালাগে ৰিলিফ নালাগে চাউল নালাগে আমাক একো নালাগে চৰকাৰৰ সুবিধা কেৱল আমি যাতে বানপানীৰ সময়ত বানপানীৰ পৰা আমি মুক্তভাৱে তাৰমানে বিচৰণ কৰি ফুৰিব পাৰোঁ আৰু নদীৰ পৰা গৰাখহনীয়াৰ পৰা যাতে আমি মুক্তি পাওঁ পৰিত্ৰাণ পাওঁ এয়াই মোৰ চৰকাৰলৈ বিশেষ অনুৰোধ আজি অসম জাতীয় যুব ছাত্র পরিষদে এই প্রতিবাদী কার্যসূচী আমি হাতত লৈছোঁ নাম প্রসঙ্গে ইয়াৰ পূৰ্বেও দিল্লীৰ দিশপুৰত 15 বছৰীয়া অপশাসন অতৰাই কেৱল মাত্ৰ লুণ্ঠন ৰাজ চলোৱাকে কংগ্ৰেছ চৰকাৰক আমি উফৰাই পঠিয়াইছিলোঁ এই বানগৰাখনীয়া সমস্যাৰ স্থায়ী সমাধান দিব নোৱাৰাৰ বাবে আৰু আমি আজিও এই প্ৰতিবাদস্থলীৰ পৰা আমি ক'বলৈ বিচাৰোঁ এই বিজেপি চৰকাৰখনৰ যি স্বেচ্ছাচাৰিতা যি ৰাজ তেওঁলোকে কেৱলমাত্ৰ পোষ্টাৰ কেৱলমাত্ৰ তেওঁলোকৰ ভাষণত থকা যিখন চৰকাৰ এই চৰকাৰখনৰ কিন্তু যে নীতি কিবা সেই কৰে ইতিমধ্যে প্ৰমাণিত হৈ গৈছে